ভানু শর্মা, এয়া হৈছে কেহৰাজ। এই কেহৰাজ পাতে আমার চুলিখিনি খুব ধুনিয়া কলা করে। কেনেকৈ করে জানেনে? আপনি এই কেহৰাজ পাত খুব সুন্দরকৈ বটি লব। বটি লৈ পেলায় আপনি যিকোনো তেলত, বিশেষকৈ মহাভিঙ্গৰাজ তেলৰ লগত যদি মিহলায় আপনার চুলিত লগায়, তেতিয়া হলে আপনার চুলির গুড়ি সবল হব, চুলি সোনকালে দীঘল হব আৰু চুলিৰ ৰংটো কলা ৰং হ'ব। আৰু বিশেষকৈ যিসকলৰ ধৰক খুব বেছি গ্ৰে হেয়াৰ হয়, গ্ৰে হেয়াৰ হোৱাসকলৰ কাৰণে ই অতি উত্তম আৰু ই পিগমেণ্ট আমাৰ ধৰি ৰখাত সহায় কৰে। গতিকে এই কেহৰাজ পাতটো আপুনি বটি পেলাই নিয়মিতভাৱে আপুনি লগাওকচোন, আপোনাৰ চুলি পকাটো যথেষ্ট পৰিমাণে কমি যাব। ইয়াৰ উপৰিও আপোনাৰ খাদ্য প্ৰণালীটো আছে, গতিকে খাদ্যৰ ওপৰত বিশেষভাৱে যত্ন ল'ব।